नमस्कार टाइम इंडिया दर्शकक मैं ज्योतिदीप बैश्य स्वागत और यह मुहूर्त आपनलोकर बाबे एटा भाल खबर लई आहिछो। ब्रेकिंग न्यूज तो होइछे जे मरिगाव जिला उपायुक्त और आरक्षी अधीक्षक सम्पूर्णरूपे मुक्त। हे ब्रेकिंग न्यूज तो यह मुहूर्त आमी आपनलोकक जनाय आछो एटा भाल खबर। मरिगाव जिला उपायुक्त और आरक्षी अधीक्षक देहत कोरोना भाइरास नाय और स्वास्थ्य परीक्षार पिछत हे कथा स्पष्ट होइ पड़िछे। मंत्री डॉक्टर हिमंत विश्व शर्मा मात्र केटामान मुहूर्तर आगते एइ कथा स्पष्टभावे प्रकाश करिछे। आमी आपनलोकक जनाय आछो एटा डांगर खबर, एटा भाल खबर, जेहेतु तेखेतक क्वारेन्टाइन लै पठिया होइसिले मरिगाव। कोविड 19 आक्रांत एकांश व्यक्तिर संस्पर्श लै आहिसिले आरु तार पिछत क्वारेन्टाइन करा होइसिले। किन्तु एइ मुहूर्तत भाल खबरटो होइसे जे मरिगावर जिला उपायुक्त आरु आरक्षी अधीक्षक नेगेटिव रिजाल्ट आहिसे परीक्षार पाछत। आरु एइ कथा डॉक्टर हिमंत विश्व शर्मा मात्र केटामान मुहूर्तर आगते ट्विटारत उल्लेख करिछे। आमी डॉक्टर हिमंत विश्व शर्मार ट्विट आपोनालोकक देखुवाम जत एया देखिछे। डॉक्टर हिमंत विश्व शर्मा लिखिछे, happy to inform that DCSV of Morigao district have tested negative. It's a big relief for team Morigao and for us. Yeah, Dr. Himanta Biswa Sarma anusthanikbhabe matro ketaman muhurtor agot prokash korise ei ghotonak loi jotheshto utkonthay biraj korisile jehetu teoluke Morigaor Lahori ghatot covid-19 akramto dugoraki byaktir hongsporkholo aisile ekhon sabha anusthito hoisile aru tar pasote teoluke quarantine jaboloi nirdesh dia hoisile kintu ei muhurtot ভাল খবৰটো স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাইছে যে মৰিগাঁও জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষক নেগেটিভ আহিছে টেষ্টত, অৰ্থাৎ তেওঁলোকৰ দেহত ক'ভিড-19 নাই। এই কথা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আৰু সমগ্ৰ মৰিগাঁৱৰ লগতে সকলোৰে বাবে ভাল খবৰ বুলি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাকো তেওঁ টেগ কৰিছে আৰু এই কথা তেওঁ জনাইছে। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে কেইটামান মুহূৰ্তৰ আগতে এই কথা প্ৰকাশ কৰিছে। আজি সংবাদমেলৰ সময়তো স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ ফলাফল কিছু সময় পিছতে আহিব, তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছিলে। কিন্তু এই যেতিয়া প্ৰথমতে খবৰ আহিল যে কোভিডত আক্ৰান্ত দুগৰাকী ব্যক্তিৰ সংস্পৰ্শলৈ জিলা উপায়ুক্ত আৰক্ষী অধীক্ষক আহিছিলে, তেওঁলোকে এখন বৈঠকত মিলিত হৈছিলে আৰু তাৰ পাছতেই তেওঁলোকক কোৱাৰেণ্টাইন কৰা হৈছিলে, যথেষ্ট চিন্তা হৈ পৰিছিলে। সমগ্ৰ জিলাখনৰ যিহেতু মেচিনেৰী প্ৰক্ৰিয়াটো আছে, প্ৰশাসনিক দিশটো, আৰক্ষীৰ দিশটো তেওঁলোকে নিয়ন্ত্ৰণ কৰে আৰু তেওঁলোক কোৱাৰেণ্টাইনত যাবলগীয়া হৈছিলে। কিন্তু এই মুহূৰ্তত আনুষ্ঠানিকভাৱে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এই খবৰ আহিছে আৰু ভাল খবৰটো হৈছে যে দুয়োগৰাকীৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ল আৰু দুয়োগৰাকীৰ স্বাস্থ্য পৰীক্ষাত কোভিড নিগেটিভ আহিলে, অৰ্থাৎ তেওঁলোক কৰোণাত আক্ৰান্ত হোৱা নাই। আৰু স্বাস্থ্যমন্ত্ৰীয়ে সেই কথা আনুষ্ঠানিকভাৱে জনালে, য'ত তেওঁ লিখিছে, আমি পুনৰবাৰ সেই টুইটটো আপোনালোকক দেখুৱাইছোঁ আৰু কৈ দিব বিচাৰিছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটত লিখিছে, হেপী টু ইনফৰ্ম ডেট DC/SP অফ মৰিগাঁও ডিষ্ট্ৰিক্ট হেভ টেষ্টেড নিগেটিভ, ইটছ এ বিগ ৰিলিফ ফৰ টিম মৰিগাঁও এণ্ড ফৰ আছ। আৰু এয়া সকলোৰে বাবে সকাহৰ এটা বিষয় বুলি তেওঁ উল্লেখ কৰিছে, মৰিগাঁওবাসীৰ বাবে সকাহৰ বিষয়, তাৰ লগতে চৰকাৰ প্ৰশাসন সকলোৰে বাবে সকাহৰ কথা বুলি উল্লেখ কৰিছে, কিয়নো দুয়োগৰাকীৰ টেষ্ট নিগেটিভ আহিছে, যিটো আমাৰ বাবে যথেষ্ট এটা ভাল খবৰ। আৰক্ষী অধীক্ষক আৰু উপায়ুক্ত তেওঁলোক সংস্পৰ্শলৈ আহিছিলে কোভিডত আক্ৰান্ত দুগৰাকী ব্যক্তিলৈ, কিন্তু তেওঁলোকৰ টেষ্ট নিগেটিভ আহিলে আৰু এই ভাল খবৰটো জনালে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।